ছ'চিয়েল নেটৱৰ্কিং ছাইট ফেচবুকত কেইদিনমানৰ আগতে এটা বাৰ্তা প্ৰকাশ পাইছিল। এই বাৰ্তাটোত কোৱা হৈছিল, ভাৰত ভূটান সীমান্ত অঞ্চলৰ বগাজুলি নামৰ গাঁওখনত সোপাধৰৰ আতংক বিয়পিছে। কিন্তু এই পৰ্যন্ত প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা লোৱা হোৱা নাই। স্বাভাৱিকতে এই বাতৰি পোৱাৰ পিছত আমি সিদ্ধান্ত লৈছিলোঁ বগাজুলিলৈ গৈ গাঁওখনৰ মানুহৰ মাজত সজাগতা আনিম। ইয়াৰ দায়িত্ব দিয়া হৈছিল আমাৰ সাংবাদিক দীপাংকৰ দাসক। নিৰ্দিষ্ট সময়ত দীপাংকৰ গুৱাহাটীৰ পৰা ৰাওনা হৈছিল গাঁওখনলৈ। লক্ষ্য আমাৰ বগাজুলি গাঁও, ভাৰত ভূটান সীমান্তৰ এখন সৰু গাঁও। সোপাধাৰৰ আতংকত কঁপিছে গাঁওখন। গাঁওখনত এতিয়াও সজাগতাৰ অভাৱ। বাক্সাৰ পৰা দুৰ্গম অঞ্চল এই গাঁওখন। দুৰ্গম পথেৰে আমাৰ গাড়ী আগুৱাই গৈছে। লক্ষ্যস্থান আমাৰ বগাজুলি গাঁও। বৰ্তমান সময়ত এটা বিশেষ চৰ্চিত বিষয়, আৰু সেই চৰ্চিত বিষয়টোকে কিছু আলোচনা কৰিবলৈ বা গাঁওবাসীয়ে কি কয় এনেকুৱা ধৰণৰ কিছু তথ্য জানিবলৈ আমি বৰ্তমান আহি উপস্থিত হৈছোঁ ভাৰত ভূটান সীমান্তৰ বাক্সা জিলাৰ বগাজুলি নামৰ এই গাঁওখনত। অতি দুৰ্গম পথ, যাতায়াতৰ ব্যৱস্থাও সুগম নহয়, ভালদৰে গাড়ী চলাব নোৱাৰি, জৰাজীৰ্ণ পথ। তৎসত্ত্বেও এটা সময়ত আমাৰ গাড়ী উপস্থিত হৈছিল আমাৰ লক্ষ্যস্থানত। আমি খোজকাঢ়ি আগবাঢ়িছিলোঁ ভিতৰুৱা গাঁওখনত। কাৰ্বি আংলঙৰ ডকমকাৰ দৰে ইয়াত কোনো জলপ্ৰপাত নাই, কিন্তু আছে নিজৰা। নিজৰাৰ পানী ব্যৱহাৰ কৰি আছে গাঁওখনৰ একাংশ মহিলাই। আমাৰ কেমেৰাত বন্দী হৈছিল সেই দৃশ্য। গাঁওখনৰ অধিকাংশ মানুহেই কৃষিজীৱী, অধিকাংশ লোকেই বড়ো লোক, কিছুসংখ্যক আদিবাসী লোকো আছে। এই লোকসকল এতিয়া আতংকত কঁপিছে। গাঁওবাসীৰ মাজত খবৰ ওলাইছে গাঁওখনত সোপা ধৰা সোমাইছে। যিকোনো সময়ত সোপা ধৰাই কণ কণ শিশুক টানি লৈ যাব পাৰে। গাঁওখনত এতিয়া অচিনাকি মানুহৰ আগমন এক প্ৰকাৰ নিষিদ্ধ। অচিনাকি মানুহ বুলি হয়তো সোপা ধৰা আতংকত সেই মানুহজনক দকমকৰ দৰে আক্ৰমণ কৰিব গাঁওবাসীয়ে। খোজকাঢ়ি আগবাঢ়ি যোৱাৰ পিছত ৰাস্তাত লগ পাইছিল এজন ব্যক্তি। মানুহজনে যিবোৰ কথা ক'লে মন দি শুনো। নাই বুলি কৈছে, ময়েতো ভাবোঁ যে সোপা তৰা নাটক বা লাগে নাই বুলিও ক'ব লাগিব। তেতিয়াকে একফালে অন্ধবিশ্বাস নহয়, তাৰমানে তোৰ লগ মানে মানুহ যে কাটি কিবা কৰি নিব চুলি বুলিতো নিব, এইবিলাকতো সোপা তৰি ক'বাই লাগব। নহয় বুলি কেনেকৈ কওঁ, কিন্তু আপোনাৰ চুলিটো দাঙি নিব খোজে তেতিয়া সোপা তৰা নাই বুলি কেনেকৈ কওঁ? মানে বিশ্বাস নহয়, বিশ্বাস ধৰি লওক মানে এইটো ডাইনা ডাইনী এইবিলাকতো কিছুমান নহয় বুলি কওঁ, নাথাকে অন্ধবিশ্বাস। কিন্তু মানুহৰ ক্ষেত্ৰত যে ডাইনী ডাইনা সোপা তৰা এইবিলাক আপুনি নাই বুলি কেনেকৈ প্ৰচাৰ কৰিম? গাঁৱৰ ভিতৰত এজাক কণ কণ শিশু, বনাঞ্চলত খেলি আছিল এজাক শিশুৱে। DY365ৰ সাংবাদিকক দেখি আতংকিত শিশু, সোপা ধৰা বুলি ঘটনাস্থলীৰ পৰা পলায়ন। এই কণ কণ শিশুহঁতক মন কৰক, বনাঞ্চলৰ মাজত একেলগে খেলি আছে এওঁলোক।
কিন্তু ডিওয়াই 365 ৰ সাংবাদিক আৰু কেমেৰা পাৰ্চনক দেখাৰ লগে লগে এওঁলো দৌৰি পলাইছিল। হয়তো তেওঁলোকে ভাবিছে এয়া সোপা ধৰা। এটা সময়ত এই গাঁওখনৰ এটা বড়ো পৰিয়ালৰ চোতালত আমি উপস্থিত হৈছিলোঁ। কথা পাতিছিলোঁ ঘৰখনৰ গৃহিণীগৰাকীৰ সৈতে। আমাৰ সাত নম্বৰ বুলি কয়। ইয়াত কেইখন গাঁও আছে? আছে বহুত, সাত, এক, দুই, তিনি, চাৰি, পাঁচ, দহ নম্বৰলৈকে আছে। পুলিচ আহিছে নে আজিলৈকে? পুলিচ সোমাই নাই ফালে কেতিয়াবা? গাঁওখনত এতিয়া সোপা ধৰা আতংকত কঁপিছে কণ কণ শিশুসকল। সৰু ল'ৰা ছোৱালীয়ে গম পোৱা হৈছে গাঁৱত লগ পোৱা গ'ল গাঁওবুঢ়া। গাঁওবুঢ়াই বিশ্বাস কৰে সোপা ধৰা। আমি বুজাইছিলোঁ সোপা ধৰা নাই। গাঁওবুঢ়াই আমাৰ কথা বিশ্বাস নকৰি বিশ্বাসত লওক। তাকে সৰু ল'ৰা ছোৱালীক ভয় নোখোৱাব। ভয় নোখোৱাই নহয়, তাৰমানে ডাঙৰ ডাঙৰবিলাকে মানে কওঁতে মানে আমি ডাঙৰো ভয় কৰিব লগা হয়। ৰাস্তাত এৰিব নোৱাৰা হয়। স্কুলৰ পৰা আহিলেও মানে আমাৰ জংঘলটো দেখা পাইছে না নাই? ইমান ডাঙৰ ডাঙৰ জংঘল আহিছে, আৰু ডাঙৰ হৈ যাব জংঘল। জংঘলৰ মাজত সপা ধৰা থাকে নেকি? থাকিয়ে থাকি না নাথাকে, ৰাতিৰ ঘটনাটো হৈ গ'ল নাই না? তাৰ পিছতো মোক সপা ধৰা নাই বুলি ক'লে বিশ্বাস নহয় নেকি? আছে, থাকিবও পাৰে না, থাকিবও পাৰে, নাই বুলি নকম না আমি। এদিনা ঘটনা হৈছে মানে তাৰমানে এক মানে হঠাৎকৈ মানে ভয় গ'ল ইয়াতে এই কোনাতে। এইটো শুনি আৰু বেলেগ জেগাতো শুনিছে না, বেলেগ জেগাৰ পৰাওতো শুনিছে, ইপিনেও শুনিছে, ইপিনেও শুনিছে, ইপিনেও শুনিছে। নিশা গাঁৱৰ অধিকাংশ পুৰুষ সাৰে থাকে, হাতে হাতে টৰ্চ লৈ পহৰা দিয়ে। মানে গাঁওখনৰ আপোনালোকৰ তিনিটা ঠাইত পহৰা দিয়ে ৰাতি? এইটো ৰাস্তাত দেখাব নাই, তিনিআলি আৰু যাই চাৰিআলি আৰু যাই নদীৰ কিনাৰ এটা হ'ব। গোটেই ৰাতি পহৰা দিয়ে? আৰু গোটেই ৰাতি নুশুৱে মানুহবিলাক? ডিউটিটোবিলাকে ক'ত সোমাব পাৰিব? বদলি বদলি বাৰজনৰ ভিতৰত ছয়জন ঘুমাব, ছয়জন থাকি ময়ো আপুনি গাঁও ঘূৰা আপুনি কৰি আছে গোটেই? হ'ব, মই টৰ্চ লৈ কৰি থাকোঁ। কোনোবা কিবা টৰ্চ লৈ ঘূৰে, টৰ্চ লৈ গাঁওবুঢ়া সোধা হৈছিল, এই যে সোপা ধৰা, এই সোপা ধৰক আপুনি ভয় কৰেনে? ভয় খায় নেকি? ভয় ভয়তো লাগবই, মানুহ সোপা ধৰাই, মানুহ ইমান ডাঙৰ মানুহতে যাই পেলাই ঘৰত সোমাই ছোৱালীটো টানিছে। হা, আপোনালোকে ভয় খায় তাৰমানে? এতিয়াতো ভয় লাগবই, এনেকৈ আহি থাকিলে ভয় লাগে। এতিয়া ভয় কেতিয়া লাগে? দিনো ৰাতিও। বগাজুলিৰ গাঁৱৰ ভিতৰত আমি ইতিমধ্যে আহি উপস্থিত হৈছোঁ আৰু গাঁৱৰ ভিতৰত কনিষ্ঠজনৰ পৰা জ্যেষ্ঠজনলৈ যি কৈছোঁ বিষয়টো, যিটো বিষয় আমি সজাগতা সৃষ্টি কৰিবলৈ আমি গাঁওখনলৈ আহিছিলোঁ আৰু সোপা ধৰা, সোপা ধৰাৰ বড়ো অৰ্থ হৈছে চাকুণ্ড্ৰা। গাঁওখনত এতিয়া কণ কণ শিশুহঁতৰ কথাটো বাদেই পুৰুষ মহিলা কোনো অকলে ফুৰিবলৈ চেষ্টা নকৰে, অকলে সকলোৱে ফুৰিবলৈ ভয়, কিয়নো যিকোনো মুহূৰ্তত হেনো সোপা ধৰা আহিব পাৰে। সেয়েহে মহিলাসকল একেলগে ওলাই যায়। এয়া চাওক, এজাক বড়ো মহিলা একেলগে ওলাই গৈছে খেতিপথাৰলৈ। অকলে সকলোৱে ভয় নাই নাই মানে মানুহবিলাকক ভুটিয়াও বুলিব ক'ত বুলি হয়, সেইকাৰণে আমাৰতো ভুটিয়াৰ সীমা না, এইকাৰণে মানে ইফালেও আহিব পাৰে নেকি এনেকৈ ভাবি নাকি কিছুমান মানে ভূটান হৈ সোপা ধৰা আহিব? ভূটানৰ থাকি পেলাই আৰু আহিব পাৰে, জংঘলৰ আছে না আমাৰ ওপৰত। আমিতো এতিয়া সেনেকৈ শুনা পাইছি মানে এই সোপা ধৰা আহিছে বুলি গাঁৱৰ হেৰি ল'ৰা ছোৱালীকেইটা ভয় কৰে, আমিওতো ভয় কৰে,
তথাপি অহা নাই এতিয়ালৈকে আমাৰ গাঁৱৰ সোমা নাই আৰু ইফালে আঠ নম্বৰত সোমাইছে বুলি কৈছে আমিতো নাজানে এতিয়া শুনাতোৱে শুনা পাইছে বোলে সোপা তৰাইছে আমাৰ তাতে সোমাইছে বুলি দাউৰি পৰিছে মানুহকেইটা ঘৰত ল'ৰা মানুহ নাই বুলি কৈছিল হেৰি মালিকটো ইয়াতে বোলে তিৰি ছোৱালী আছিল বুলি শুই পেলাই ইয়াতে সোমাইছে বুলি আমি আৰু ক'ব নোৱাৰোঁ। গাঁওখনত পূৰ্ণগতিত চলিছে অপপ্ৰচাৰ। সোপা ধৰা আহি শিশুক নিবলৈ চেষ্টা কৰিছিল। গাঁওখনত তাই চৰকাৰৰ ফালৰ পৰা সজাগতাৰ ব্যৱস্থা লগতে এঠাখৰত সেনেকৈ শুনাইছে সেই বেৰা কাটি পেলাই সোমাইছিল এটা চুলিটো লৈছিল বোলে তাৰ মতাটো নাই চুলিটো লোৱাৰ পিছতে আৰু খাৰি লৈছে তেতিয়া আমি শুনা পাইছোঁ যে বাচি গ'ল আৰু নহ'লেতো সেই চুলিটো লৈ গ'লোঁ না সোপা তৰাটো। সমগ্ৰ গাঁওবাসীয়ে দাবী কৰে সোপা ধৰা নাই সেই কথাটো তেওঁলোকে বিশ্বাস কৰিবলৈ টান পায়। তৰা মানে তোলোক মানে আমি হাকন্দ্ৰা বুলি কয় মানুহটো লৈ যায় যে কিবা সি চুকৰ কাৰণে না কিবা কাৰণে কিহৰ কাৰণে লৈ যায় এইবিলাকতো মইতো গমেই নাপাওঁ কিন্তু সেনে বছৰে বছৰে আহি থাকে শুনি থাকে এইবিলাক হৈ থাকে গাঁৱে ভূঞে ৰাতি ভিতৰত শুনিবাই সোপাত ধৰাটো শুনি পাইছিল হয় শুনি পাই পেলাই এই কিনাৰতে পাহাৰ ওচৰতে এই সোপাতাৰতো এই গাঁওখনত যিকোনো মুহূৰ্তত ভয়ানক ঘটনা সংঘটিত হ'ব পাৰে। এই দুৰ্গম গাঁওখনত অচিনাক্ত মানুহৰ প্ৰৱেশ ঘটিলেই হয়তো দকমকা কাণ্ডৰ পুনৰাবৃত্তি হ'ব পাৰে। আমি গাঁওখনৰ বহু মানুহৰ মাজত সজাগতা আনিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু আমাৰ কথা বিশ্বাস কৰে কিন্তু পিছ মুহূৰ্তত বিশ্বাস কৰিবলৈ টান পায়। আমি ভাবোঁ এই ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা লোৱাটো অতিকৈ প্ৰয়োজনীয়। এই গাঁওসমূহত আমি এটা বাৰ্তা আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ যে এই যি সোপা ধৰাৰ যি উৰা বাতৰি বিশেষকৈ এই গাঁওখনত চাৰি ধৰিছিলে কিন্তু এই মুহূৰ্তত আমি এটা কথা ইয়াত উপলব্ধি কৰিছোঁ যে এই গাঁওখন সম্পূৰ্ণ এক অন্ধবিশ্বাস বা উৰা বাতৰিৰ কবলত। যিখন গাঁৱত 4G নেটৱৰ্ক পায় নেটৱৰ্ক উপলব্ধ বা ঘৰে ঘৰে বিদ্যুতৰ সেৱা আছে বা ঘৰত টিভি বা হাতে হাতে মোবাইল ফোন আছে কিন্তু সেই তেনেকুৱা ধৰণৰ বিজ্ঞান প্ৰযুক্তিৰ যুগতো কিন্তু এই বগাজুলি নামৰ গাঁওখন কিন্তু বৰ্তমানো কিন্তু সম্পূৰ্ণভাৱে অন্ধবিশ্বাসৰ কবলত। বগাজুলিৰ পৰা দীপাংকৰ দাস, DY365।